নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে চিৰাৰ পহা নিমখীয়া। এই কেনেকৈ বনাম মই আজি এইখিনি আপোনালোকক কেনেকৈ বনাওঁ দেখুৱাওঁ। আপোনালোকে মই বনোৱাৰ নিচিনা বনাব, খাই খুব ভাল লাগে এই চিৰাৰ পহা। এফালে মই পেন বহাই তেল গৰম কৰি লৈছোঁ। তেল মোৰ গৰম হৈ আছে আৰু এফালে মই এই চিৰাৰ পহা নিমখীয়াখিনি বনাবৰ কাৰণে মই ইয়াত চিৰা লৈছোঁ আধা কেজি। তেল গৰম হোৱাৰ সময়খিনিত মই এটা মছলা বনাই লওঁ। এইফালে মই এটা বাতি লৈ লৈছোঁ। ইয়াত মই 1 চামুচৰ আধা খোৱা নিমখ দিছোঁ, 1 চামুচৰ আধা ক'লা নিমখ দিছোঁ, 1 চামুচ মই গোৱামুড়ি গুড়া লৈছোঁ, হালধি লৈছোঁ মই 1 চামুচৰ আধা অকণমান, জলকীয়া গুড়ি লৈছোঁ মই আধা চামুচ। যিহেতু মই এইটো নিমখীয়া মিঠা টেঙা লগা বস্তু বনাম, যিহেতু তাত মই চেনি লৈছোঁ 2 চামুচ। চেনি মই এনেকৈ গুড়া কৰি লৈছোঁ মিক্সিত, আপোনালোকেও গুড়া কৰি ল'ব। 2 চামুচ লৈ লৈছোঁ মই চেনি। চাট মছলা লৈছোঁ মই 1 চামুচ। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। তেল মোৰ গৰম হৈ গৈছে। মই ইয়াত এতিয়া অকণমান চিৰা দি ভাজি ল'ম ফুলাই ফুলাই। এইখিনি মোৰ হৈ গৈছে। মই ইয়াত এতিয়া নমাই ল'ম। ইয়াত মই এখন কাগজ দি লৈছোঁ যাতে ইয়াত তেলখিনি কাগজত লাগি যায়, এক্সট্ৰা তেলখিনি। এতিয়া মই এই ভাজি থোৱা চিৰাখিনিৰ ওপৰত মছলা মই দি থৈ দিম যাতে মছলাটো ধুনীয়াকৈ ইয়াত মিলি যায়। এতিয়া মই এফালে এনেকৈ শুকান নাৰিকল মই এনেকৈ পাতলা পাতলাকৈ কাটি লৈছোঁ। মই এইখিনি এতিয়া তেলত ভাজি ল'ম। এনেকৈ মই এখন চাকনি লৈ লৈছোঁ। চাকনিখনত মই অকণকৈ এনেকৈ দি মই তেলত ভাজি ল'ম। এতিয়া মোৰ নাৰিকলখিনি এনেকুৱা কালাৰ হৈছে। মই এফালে টিচু পেপাৰ লৈ লৈছোঁ, তাত মই এইখিনি তেলখিনি এৰাবৰ কাৰণে মই ৰাখি দিছোঁ। আকৌ মই নাৰিকল অকণমান আছে ভাজি ল'ম। এফালে মই এয়া বাদাম লৈ লৈছোঁ, বাদামখিনিও মই এতিয়া ভাজি ল'ম। এই বস্তুখিনি আপোনালোকে বেছি নাভাজিব, অকণমান ৰঙচুৱাকৈ ভাজিব যাতে বাদামখিনি কম জুইত ভাজিব, যাতে বাদামখিনিও ভিতৰৰ পৰা সিজি আহে। এতিয়া মই এই কাজু বাদামখিনিও ভাজি ল'ম তেলত। এতিয়া মই এইখিনিও তেলত ভাজি ল'ম। গেছৰ জুই কমাই পেলাই ভাজিব যাতে বস্তুখিনি জ্বলি নাযায়। এতিয়া মই এই বাদামখিনিও ভাজি ল'ম। এইফালে কেঁচা জলকীয়াকেইটাও ভাজি ল'ম। এইফালে কেলক্সখিনিও ভাজি ল'ম আৰু এইফালে নৰসিংহ পাত মই ভাজিম। নৰসিংহ পাত দিলেও এটা চেণ্ট হয়, নৰসিংহ পাত মই ব্যৱহাৰ কৰিম। আৰু এইফালে মই কিচমিচখিনি ভাজি ল'ম। এনেকৈ গোটেই মই ড্ৰাই ফ্ৰুটখিনি তেলত ভাজি ল'লোঁ। আপোনালোকেও এনেকৈ তেলত ভাজি ল'ব। আৰু এইখিনি এতিয়া মই আগে ভাজি থোৱা চিৰাখিনিৰ লগত গোটেইখিনি মিলাম। এতিয়া মই এইখিনি এটা ডাঙৰ চৰিয়াত গোটেইখিনি লৈ ল'ম। এইখিনি মোৰ ঠাণ্ডাও হৈ গৈছে। এইখিনি মই এটা ডাঙৰ চৰিয়াত ঢালি ল'ম। এতিয়া মই আগে এই ভাজি থোৱা হেৰিখিনি গোটেই বস্তুখিনি ইয়াত মই দি দিম। এতিয়া ইয়াৰ ওপৰত মই এই বাচা মছলাখিনি, যিখিনি মছলা মোৰ
হেৰি আছিলে গোটেইখিনি মই ইয়াত দি দিম। দি মই এইখিনি ভালদৰে মিলাই দিম। আপোনালোকে মোৰ এই ৰেচিপিটো সম্পূৰ্ণকৈ চাব। সম্পূৰ্ণকৈ চালেহে আপোনালোকে গম পাব যে মই কেনেকৈ ৰেচিপিটো বনালোঁ। আৰু চাই ভাল লাগিলে এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো বজাই দিব যাতে মোৰ পৰা আপোনালোকে নতুন নতুন ৰেচিপিসমূহ পাই থাকে। এয়া মোৰ এনেকৈ সম্পূৰ্ণ মিলোৱা হৈ গ'ল। আপোনালোকে এনেকৈ ঘৰত বনাই খাব আৰু লগতে কমেণ্ট কৰি জনাব খাই কেনেকৈ পালে। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।